ছত্তীশগড়ৰ ৰাজ্যপাল ৰমেন ডেকা সাক্ষাৎ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেখেতৰ ছাত্ৰীপৰিস্থিত বাসগৃহত উপস্থিত হৈছে মুখ্যমন্ত্ৰীগৰাকী আমি পোনপটীয়াভাৱে আপোনালোকক লৈ গৈছোঁ আমাৰ সাংবাদিক প্ৰস্তুতি গগৈ আছে প্ৰস্তুতি যিহেতু ৰাজ্যপালগৰাকীক মুখ্যমন্ত্ৰীগৰাকীয়ে সাক্ষাৎ কৰিছে গতিকে সবিশেষ আপোনাৰ পৰা জানিম কিছু সময় পূৰ্বে আপোনালোকে দেখিছে যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আহি উপস্থিত হৈছেহি ছত্তীশগড়ৰ ৰাজ্যপাল তথা প্ৰাক্তন সাংসদ ৰমেন ডেকাৰ ছাত্ৰীবাৰী যি আচলতে বাসগৃহ আছে সেই বাসগৃহত আহি উপস্থিত হৈছেহি আৰু ৰাজ্যপাল হিচাপে তেওঁ আচলতে নিযুক্তি লাভ কৰাৰ পাছতে ৰাজ্যপাল হিচাপে শপত গ্ৰহণ কৰাৰ পাছতে তেওঁ যিহেতু প্ৰথমবাৰৰ বাবে অসমলৈ আহিছে আৰু সেইবাবে মুখ্যমন্ত্ৰীগৰাকীয়ে আজি ৰাজ্যপালগৰাকীক আচলতে সাক্ষাতৰ বাবে আহিছে এক সৌহাৰ্দ্যপূৰ্ণ সাক্ষাৎ তেওঁলোকৰ মাজত হ'ব আৰু তেওঁলোকে আচলতে কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰসংগত আলোচনা কৰিব আৰু দেখুৱাইছোঁ যে আৰু চাওক যে ছত্তীশগড়ৰ ৰাজ্যপাল হিচাপে শপত গ্ৰহণৰ পাছতে তেওঁ যিহেতু কিছুদিন পূৰ্বে অসমলৈ আহিছে আৰু বিভিন্ন ধৰণে তেওঁক আচলতে সম্বৰ্ধনা জনোৱা হৈছে বা বিভিন্নজনে তেওঁক আহি সাক্ষাৎ কৰিছে আৰু আজিৰ দিনটোতো দেখা গৈছে যে পুৱাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আহিছে আৰু আহি তেওঁ এটা সৌহাৰ্দ্যপূৰ্ণ সাক্ষাৎ তেওঁক কৰিছে আৰু যিহেতু ৰাজ্যপালগৰাকী আচলতে ৰমেন ডেকা এই তেওঁ প্ৰাক্তন সাংসদ আছিল আৰু বিজেপিৰ পৰাই তেওঁ সাংসদ আছিল গতিকে ভৱিষ্যত যি আচলতে ৰাজ্যখন অসমৰে হওক বা ছত্তীশগড়ৰ ক্ষেত্ৰতেই হওক বা গোটেই দেশৰ ক্ষেত্ৰতে কেতবোৰ গুৰুত্বপূৰ্ণ প্ৰসংগত তেওঁলোকৰ আজি যি আলোচনা সেই আলোচনাত ভাগ পাব আৰু আমি দেখুৱাইছোঁ যে ছাত্ৰীবাৰীৰ যি বাসগৃহ সেই বাসগৃহত নিৰাপত্তা ব্যৱস্থা এতিয়া কটকটীয়া কৰি গঢ়ি তোলা হৈছে কাৰণ কেইটামান মুহূৰ্তৰ আগতেই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ৰাজ্যপাল ৰমেন ডেকাৰ ঘৰত আচলতে প্ৰৱেশ কৰিছে আৰু তাৰ পাছতে তেওঁলোকে এখনি আচলতে খুব বন্ধুত্বপূৰ্ণ হয় প্ৰস্তুতি গগৈ এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আৰু ইতিমধ্যে ৰাজ্যপালগৰাকীক সাক্ষাৎ কৰিছে মুখ্যমন্ত্ৰীগৰাকী আৰু সৌহাৰ্দ্যপূৰ্ণ হ'ব এই সাক্ষাৎকাৰৰ বহুকেইটা বিষয়ক লৈ আলোচনা হোৱাৰ সম্ভাৱনা আছে দুয়োগৰাকীৰ মাজত।